নমস্কাৰ আপোনালোকে নিশ্চয় বহু সংখ্যক ছাৰ বাইদেৱে FinAssamত ইতিমধ্যে আপোনালোকৰ তথ্য আপডেট দিছে আৰু যিসকলে দিয়া নাই তেওঁলোকেও দিয়াটো বাধ্যতামূলক কম দিনৰ ভিতৰতে আপোনালোকে দিব লাগিব ইতিমধ্যে অসম চৰকাৰৰ মাইগভ পৰ্টেলতো ইয়াক লৈ এই পোষ্টাৰ প্ৰকাশ পাইছে এতিয়া কথা হ'ল FinAssam মানে কি FinAssamত কি তথ্য দিব লাগে এই কথাটো ইতিমধ্যে আপোনালোকক জনাইছো FinAssamত তথ্য দিয়াৰ পিছত যত আপোনালোকে দেখা পাব পেন্ডিং টু DDO DDOত পেন্ডিং হৈ থাকিব এই পেন্ডিংটো কেনেকুৱা ধৰণে নোহোৱা কৰিব পাৰি বা সেই অপচনটো কেনেকুৱা ধৰণে এপ্ৰুভ কৰিব পাৰি আপোনালোকক আজি ভিডিওটোৰ জৰিয়তে এই কথাখিনি জনাবৰ কাৰণে চেষ্টা কৰিম অৰ্থাৎ আপুনি এপ্লাই কৰা তথ্যখিনি এজন DDOই কেনেকুৱা ধৰণে এপ্ৰুভ কৰিব লাগিব বা তাত সেই ক্ষেত্ৰত আপোনালোকৰ কৰিবলগীয়া কাম কি আছে এই কথাখিনিও আজি আপোনালোকে এই ভিডিওটোৰ জৰিয়তে গম পাব গতিকে সৰা সাবিদসকল ভিডিওটো হেকলৈকে চাব আৰু লগতে আমি ইতিমধ্যে এটি WhatsApp গ্ৰুপ খুলিছো বিদ্যালয় আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে জৰুৰী খবৰসমূহ সেই WhatsApp গ্ৰুপৰ জৰিয়তে আমি শেয়াৰ কৰিম আমি আমাৰ PDF বিলাক বা বিভিন্ন লেটাৰ বিলাক তাৰ সেই গ্ৰুপৰ জৰিয়তে শেয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিম আপোনালোকে যদি আগ্ৰহী তেতিয়াহলে ভিডিও ডেসক্ৰিপচনত থকা লিংকত গৈ আপোনালোকে এই WhatsApp গ্ৰুপত ক্লিক কৰি গ্ৰুপত জয়েন হ'ব পাৰে এতিয়া কথা হ'ল আপুনি যদি প্ৰথমবাৰৰ কাৰণে আজি FinAssamৰ কথা শুনিছে তেতিয়াহলে আপোনালোকৰ কাৰণে আন এটি ভিডিও চোৱাটো অত্যন্ত দৰকাৰ অৰ্থাৎ FinAssam কি বা FinAssamত কেনেকুৱা ধৰণৰ ৰেজিষ্ট্ৰেচন কৰিব লাগে এই কথাটো আপুনি জনাটো দৰকাৰ আপুনি যদি ৰাজ্য চৰকাৰৰ অধীনৰ এজন কৰ্মচাৰী তেতিয়াহলে আপুনি এই কথাটো জানিবই লাগিব কাৰণ আপোনালোকৰ দৰমহা তেজাৰীৰ জৰিয়তে হয় গতিকে আপুনি এই ভিডিওটো চাওক এই ভিডিওটোত মই FinAssam কি হয় বা FinAssamত কেনেকুৱা ধৰণৰ ৰেজিষ্ট্ৰেচন কৰিব লাগে সেই কথাখিনি সুন্দৰকৈ বৰ্ণনা কৰিছো ভিডিওটো মই ওপৰৰ এই আই বটমটো দিবৰ কাৰণে চেষ্টা কৰিম ভিডিও ডেসক্ৰিপচনতো দিবৰ কাৰণে চেষ্টা কৰিম গতিকে আশা কৰো আপোনালোকে ভিডিওটো চাব আৰু ভিডিওটো চোৱাৰ পিছত আপোনালোকৰ কাৰণে এটা বিশেষ কথা ক'বৰ কাৰণে চেষ্টা কৰিম আপোনালোকে যিখিনি নতুন তথ্য ইতিমধ্যে FinAssamত আপডেট দিব লাগিব সেই তথ্যখিনি যদি কেনেকুৱা ধৰণে আপডেট দিব লাগিব সেই কথাখিনি এতিয়ালৈকে বুজা নাই কি তথ্য আপডেট দিব লাগিব সেই কথাখিনি যদি আপুনি বুজা নাই এই ভিডিওটো চাব এই ভিডিওটোত মই সেই কথাখিনি পুংখানুপুংখভাৱে বৰ্ণনা কৰিছো ইতিমধ্যে প্ৰায় ৭৫,০০০তকৈ অধিক ব্যক্তিয়ে এই ভিডিওটো চাইছে ভিডিওটো মই ওপৰ আই বটমতো দিম ভিডিও ডেসক্ৰিপচনতো দিবৰ কাৰণে চেষ্টা কৰিম তেনেহলে আহকচোন DDOত হৈ থকা পেন্ডিং যেতিয়া আপুনি এমপ্লয়ি লগইনত গৈ খোলাৰ লগে লগে আপুনি দেখা পাব যে কি পেন্ডিং টু DDO হৈ আছে পেন্ডিং টু DDO কেনেকুৱা ধৰণে এপ্ৰুভ কৰিব পাৰি সেই কথাখিনি আপোনালোকক পুংখানুপুংখভাৱে ক'বৰ কাৰণে চেষ্টা কৰিম প্ৰত্যেকখন হাই স্কুল প্ৰত্যেকখন হায়াৰ সেকেন্ডাৰী প্ৰত্যেকখন কলেজৰ এই প্ৰিন্সিপাল সকল বা হাই স্কুলৰ প্ৰধান শিক্ষকসকল যেহেতু একোজন DDO গতিকে এই কামখিনি তেওঁলোকে নিজে কৰিব লাগিব আৰু LPMৰ ক্ষেত্ৰতো এই কামখিনি কৰাটো জৰুৰী হ'ব গতিকে আহকচোন ভিডিওটো আৰম্ভ কৰো আৰু লগতে তথ্যখিনি ভালদৰে জানিবৰ কাৰণে চেষ্টা কৰো শ্ৰদ্ধা ছাৰবিদসকল আপোনালোকে DDO লগইন কৰিবৰ কাৰণে প্ৰথমতে যাব লাগিব মানে গুগলত টাইপ কৰিব লাগিব FinAssam.in তাৰ ভিতৰত তলত গৈ FinAssamৰ যেটো অফিচিয়েল ওয়েবসাইট তাত যাব লাগিব Assam Finance যত লিখা থাকিব FinAssam fin.assam.gov.in যেতিয়া এটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে FinAssamৰ অফিচিয়েল পেজটো খোল খাব এটো হৈছে FinAssamৰ অফিচিয়েল পেজ আৰু ইয়াৰ পৰা আপুনি এতিয়া কি কৰিব লাগিব আপুনি DDO লগইন কৰিব লাগিব DDO লগইন কৰিবৰ কাৰণে এই যে তিনিডাল আঁচ আছে দেখা পাইছে নহয় অকমান ডাঙৰ কৰি দেখুৱাই দিছো এই যে তিনিডাল আঁচ আছে এই তিনিডাল আঁচত ক্লিক কৰক ক্লিক কৰাৰ লগে লগে আপোনালোকে চাওক ইয়াতে ভালেগিটো অপচন দেখা পাব ইয়াতে চাওক হোম মডুল ড্যাশবোৰ্ড লগইন আৰু কন্টাক্ট এটা লগইনত ক্লিক কৰিব লাগিব লগইনত ক্লিক কৰাৰ পিছত আপোনালোকৰ দুটা অপচন ওলাব এটা হৈছে ইউজাৰ লগইন আনটো হৈছে এমপ্লয়ি লগইন আপুনি কি কৰিব লাগিব ইউজাৰ লগইনত ক্লিক কৰিব লাগিব এমপ্লয়ি লগইন মানে হৈছে প্ৰত্যেকজন কৰ্মচাৰীৰ কাৰণে আপোনালোকে যেটো কাম কৰিব লাগিব এটো হৈছে এমপ্লয়ি লগইন DDOৰ লগইনটো হৈছে ইউজাৰ লগইন আপুনি ইউজাৰ লগইনত ক্লিক কৰক ইউজাৰ লগইনত ক্লিক কৰাৰ লগে লগে ইয়াতে কি দিব লাগিব আপোনালোকে ইউজাৰ আইডি আৰু পাসওয়াৰ্ড দিব লাগিব আৰু এতিয়া মই ইউজাৰ আইডি আৰু পাসওয়াৰ্ড দি এইটো এটি DDO লগইন অন কৰি লম লগইন কৰি লম তাৰ পিছত পৰৱৰ্তী ষ্টেপটো আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম আপুনি যেতিয়া এই ইউজাৰ লগইনত লগইন কৰিব অৰ্থাৎ DDO লগইন কৰিব লগইন কৰাৰ লগে লগে আপোনালোকৰ ওপৰত নিৰ্দিষ্ট DDO জনৰ নাম DDOৰ ডেজিগনেশ্যন এইখিনি আহিব এইখিনি মই দেখুৱা নাই তাৰ পিছত আপোনালোকৰ ৰাইট কৰ্নাৰত আপোনালোকৰ এই অপচন কেইটা আহিব কি আছে চাওক ড্যাশবোৰ্ড বাজেট
সিলিং তাৰপিছত এই ইয়াতে চাওক $FS/TS বিল কালেকশ্যন ৰাইট আৰু তাৰ একেবাৰে তলত আহিব এমপ্লয়ী এণ্ড পে'ৰোল আমি এতিয়া কি কৰিব লাগিব এমপ্লয়ী এণ্ড পে'ৰোলত ক্লিক কৰিব লাগিব যেতিয়া আমি এমপ্লয়ী এণ্ড পে'ৰোলত ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে আমাৰ এই যে পেন্ডিং যিসকল ব্যক্তিয়ে এপ্লাই কৰিছিল এপ্লাই কৰাৰ যিটো সিস্টেম এই যে পেন্ডিং টু DDO হৈ আছিল এই পেন্ডিং টু DDO টো চাব পাৰিম আৰু কিমানজন ব্যক্তিয়ে এপ্লাই কৰিছে এপ্লাই কৰাখিনি আমি ইয়াতে চাব পাৰিম এটা দেখা পোৱা যাব এতিয়া আপুনি এমপ্লয়ী এণ্ড পে'ৰোলত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই অপচনটো ওলাব মানে এই পেজটো ওলাব ওপৰত দেখা পাব ইনবক্স NPS ফাৰ্ষ্ট স্যালাৰি এমপ্লয়ী এণ্ড পোষ্ট ডিটেইল তাৰপিছত চেঞ্জ ৰিকুৱেষ্ট অফ এমপ্লয়ী গ্ৰিভেন্স GPF উইথড্ৰৱেল এনেকৈ দেখা পাব তাৰ তলত দেখা পাব এই এমপ্লয়ী প্ৰভিজনেল স্যালাৰি ট্ৰেন্সফাৰ এমপ্লয়ী কোনবা যদি ইয়াৰ পৰা এই মানে নিৰ্দিষ্ট DDO টোৰ পৰা ট্ৰেন্সফাৰ হৈ গৈছে তেওঁলোকৰ তাৰপিছত ৰেজিষ্টাৰ এমপ্লয়ী ৰিটায়াৰ এমপ্লয়ী এক্সপায়াৰ এমপ্লয়ী আদাৰ পোষ্ট সাৰ্ভিস তাৰপিছত দেখা পাব এই DDO বেসিক ডিটেইল ৰিটেইনিং এমপ্লয়ী সাসপেন্ডেড এমপ্লয়ী এণ্ড লিভ এইখিনি দেখা পাব লিভ মানে যিবিলাক আমাৰ আনলিভ লোৱা হয় তেনেকুৱা ধৰণৰ এতিয়া আপুনি ক্লিক কৰিব লাগিব এই যে অপচনটো আছে চাওক চেঞ্জ ৰিকুৱেষ্ট অফ এমপ্লয়ী কাৰণ আমাৰ এমপ্লয়ী লগইনত কি আছিল চেঞ্জ ৰিকুৱেষ্ট বুলি আছিল গতিকে চেঞ্জ ৰিকুৱেষ্ট অফ এমপ্লয়ীত আপুনি কি কৰিব লাগিব ক্লিক কৰিব লাগিব এটো চাই লওক 3 নম্বৰ অপচন 5 নম্বৰ অপচনটো চেঞ্জ ৰিকুৱেষ্ট অফ এমপ্লয়ীত ক্লিক কৰিব লাগিব এতিয়া মই চেঞ্জ ৰিকুৱেষ্ট অফ এমপ্লয়ীত ক্লিক কৰি কেনেকুৱা ধৰণে এপ্ৰুভ কৰিব লাগে সেইটো দেখুৱাবৰ কাৰণে চেষ্টা কৰিম চেঞ্জ ৰিকুৱেষ্ট অফ এমপ্লয়ীত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ তিনিটা অপচন ওলাব এমপ্লয়ী ৰিকুৱেষ্ট বেংক আপডেশ্যন এমপ্লয়ী ড্যাশবোৰ্ড আৰু ইয়াতে আপুনি কিহত ক্লিক কৰিব লাগিব প্ৰথম যেটো অপচন এমপ্লয়ী ৰিকুৱেষ্টত ক্লিক কৰিব লাগিব এমপ্লয়ী ৰিকুৱেষ্টত ক্লিক কৰাৰ লগে লগে আমাৰ যে তাত 6টা অপচন 8টা অপচন আছিল আমাৰ যি এই এমপ্লয়ী ডিটেইল চেঞ্জত 8টা অপচন আছিল এই 8টা অপচনৰ আপোনালোকে 8টা অপচন দেখিবৰ কাৰণে পাব আমাৰ এই 8টা অপচন কি আছিল প্ৰথমতে আছিল নেম চেঞ্জ তাৰ পিছত আছিল ডেট অফ বাৰ্থ চেঞ্জ তাৰ পিছত আছিল পান চেঞ্জ তাৰ পিছত আছিল স্পৌছ চেঞ্জ তাৰ পিছত আছিল এই ডেট অফ জয়নিং চেঞ্জ তাৰ পিছত আছিল ৰিটায়াৰমেন্ট এজ চেঞ্জ তাৰ পিছত আছিল এডুকেশনাল কোৱালিফিকেশন এই যে 8টা অপচন আছে এই 8টা অপচন আপোনালোকৰ ওলাব মই এটা ডাঙৰকৈ দেখুৱাই দিছো ওপৰত DDOৰ নাম এইবিলাক আহিব এইখিনি মই দেখুৱা নাই কাৰণ সিকিউৰিটি কথা আছে গতিকে এনেকুৱা ধৰণে আহিব আৰু তাৰ পিছত প্ৰথমতে আপুনি এটা কোনটো কৰিব হেতুত ক্লিক কৰিব লাগিব ধৰা হল ইয়াতে চাওক এই নেম চেঞ্জটো অলপ কোলা হৈ আছে কোলা হৈ থকাৰ কাৰণে ইয়াতে কি ওলাইছে চাওক আপুনি ইয়াতে নেম চেঞ্জটো ওলাইছে সাৰ্ভেটো সকল ধৰা হল আমি নেম চেঞ্জ এই অপচনটো এটা এপ্ৰুভ কৰিব লাগে DDO জনৰ কি কৰিব লাগিব ধৰা হল মই নলিনী কান্ত ডেকাৰ কাৰণে 8টা অপচন এপ্লাই কৰিছো ইফালে মোৰ এমপ্লয়ী লগইনত যেটো 8টা পইণ্ট চেঞ্জৰ অপচন আহিছিল 8টা চেঞ্জ কৰিছো DDO জনে নলিনী কান্ত ডেকাৰ কাৰণে 8 বাৰ এপ্ৰুভ কৰিব লাগিব অৰ্থাৎ নেমৰ কাৰণে একবাৰ ডেট অফ বাৰ্থৰ কাৰণে একবাৰ পান কাৰ্ডৰ কাৰণে একবাৰ স্পৌছৰ কাৰণে একবাৰ ডেট অফ জয়নিংৰ কাৰণে একবাৰ ডেট অফ ৰিটায়াৰমেন্টৰ কাৰণে একবাৰ তাৰ পিছত এই কি বুলি কয় এই এমপ্লয়ী ডিটেইলছৰ কাৰণে এই আমাৰ যেটো আছিল এডুকেশন কোৱালিফিকেশন সবৰ কাৰণে একবাৰ এপ্ৰুভ কৰিব লাগিব এতিয়া ধৰা হল নেম চেঞ্জ বুলি যেতিয়া মই ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনালোকক অলপ আগতে দেখালো নেম চেঞ্জ ৰিকুৱেষ্ট বুলি আহিব নেম চেঞ্জ ৰিকুৱেষ্ট বুলি অহাৰ লগে লগে যেতিয়া আমি এইটো অকমান ওপৰ ফালে তুলি দিম তলত এমপ্লয়ী নেম বুলি আহিব কি আহিব ইয়াতে এমপ্লয়ী নেম বুলি আহিব এমপ্লয়ী নেমটো অহাৰ লগে লগে আপোনালোকৰ ইয়াতে চাওক কোন তাৰিখে এই এমপ্লয়ী জনে এপ্লাই কৰিছিল ডেট অফ সাবমিশন 5/7/2023 অৰ্থাৎ সেই এমপ্লয়ী জনে 5/7/2023 কি কৰিছিল তেওঁ তথ্যখিনি আপডেট দিছিল এমপ্লয়ী লগইনত সেইখিনি আহিব এতিয়া যিজন এমপ্লয়ী আছে এমপ্লয়ী জনত আপুনি ক্লিক কৰিব লাগিব এয়া দেখিছে এমপ্লয়ী নেম আৰু এ নাম্বাৰ 1 এজন এমপ্লয়ী নাম আছে মই এমপ্লয়ী নামটো চিনি নোপোৱা কৰি দিছো ইয়াত যেতিয়া ক্লিক কৰিব
এই এমপ্লয়ী নামটো নীলা হৈ থাকিব নীলা হৈ থকাৰ লগে ইয়াত আপুনি ক্লিক কৰিব লাগিব আৰু ক্লিক কৰাৰ লগে লগে এখেতে এমপ্লয়ী নেম চেঞ্জৰ ক্ষেত্ৰত কি ডকুমেন্টছ দিছিল সেই ডকুমেন্টছটো আপুনি চাবৰ কাৰণে পাব এইটো মই আপোনালোকক প্ৰেক্টিক্যালি দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম যেতিয়া আপুনি এই নিৰ্দিষ্ট এমপ্লয়ীজনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই পেজটো ওলাব আৰু এই পেজটোত চাওক এমপ্লয়ী নেম চেঞ্জ ৰিকুৱেষ্ট বুলি ওপৰত আহিছে তলত এমপ্লয়ীজনৰ নাম আহিছে এমপ্লয়ীজনৰ নাম আহিছে লগতে ইয়াতে চাওক নেম চেঞ্জ এটাচমেন্ট বুলি কোৱাৰ লগে লগে এই যেটো অপচন ইয়াতে আপোনাৰ কি আহিব জানেনে ইয়াতে আপোনালোকৰ আহিব এই ব্যক্তিজনে বিশেষ কি ডকুমেন্টছ ইয়াতে আপডেট দিছে অৰ্থাৎ কি ডকুমেন্টছ ইয়াতে তেওঁ নেম চেঞ্জৰ ক্ষেত্ৰত আপলোড কৰিছিল ডকুমেন্টছটো আহিব আপুনি ইয়াতে ক্লিক কৰি এই ডকুমেন্টছটো চাব পাৰিব ডকুমেন্টছটো শুদ্ধ হয় নে অশুদ্ধ হয় অৰ্থাৎ প্ৰকৃত তথ্য দিছে নে নাই এইখিনি যদি আপোনাৰ দৃষ্টিত শুদ্ধ হলে আপুনি কি কৰিব লাগিব আপুনি ইয়াৰ পৰা আৰু অকমান লেফট সাইডে এটা অপচন পাব সেই অপচনটো মই আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম লেফট সাইডে চাওক এটা দেখা পাইছে ইয়াতে সাবমিট টু ট্ৰেজাৰী or reject আপোনালোকে দেখা পাইছানে অ্যাকশন সাবমিট টু ট্ৰেজাৰী অবলিক এই তলত দিয়া আছে ৰিজেক্ট এতিয়া আপুনি দুটা অপচন কৰিব পাৰে প্ৰথমতে এমপ্লয়ীয়ে ডাটাখিনি এন্ট্ৰি কৰিলে তাৰ পিছত DDO আহিল আপুনি DDO হিচাপে এই তথ্যখিনি চাই যদি শুদ্ধ হয় আপুনি সাবমিট টু ট্ৰেজাৰী কৰিব যদি শুদ্ধ নহয় ৰিজেক্ট কৰিব এতিয়া আপুনি ডকুমেন্টছখন চাই ললে ইয়াতে চাই লোৱাৰ পিছত ভাবিলে যে কি ডকুমেন্টছটো ঠিকে আছে কথাখিনিও শুদ্ধ হয় নামও শুদ্ধ হয় এতিয়া আমি সাবমিট টু ট্ৰেজাৰী কৰিম সাবমিট টু ট্ৰেজাৰী কৰিব লাগিলে ট্ৰেজাৰীৰ ধৰ এপ্ৰুভ কৰিব আৰু আপুনি এপ্ৰুভ কৰিব লাগিলে আপুনি কি কৰিব লাগিব সাবমিট টু ট্ৰেজাৰীত ক্লিক কৰিব লাগিব মই সাবমিট টু ট্ৰেজাৰীত ক্লিক কৰি কেনেকুৱা ধৰণে এপ্ৰুভ কৰিব লাগে হেতু দেখুৱাবৰ কাৰণে চেষ্টা কৰিম এতিয়া চাওক সৰা সাৰ্ভাইডসকল অলপ আগতে ইয়াতে দুটা অপচন আছিল সাবমিট টু ট্ৰেজাৰী আৰু ৰিজেক্ট এই যেতিয়া মই সাবমিট টু ট্ৰেজাৰী কৰিলো সাবমিট টু ট্ৰেজাৰী কৰাৰ লগে লগে ইয়াতে চাওক প্ৰসিড ইন ট্ৰেজাৰীলৈকে কি হৈছে প্ৰসিড কৰা হল বুলি ইয়াতে আহিব আৰু এই ট্ৰেজাৰীলৈকে প্ৰসিড কৰা হল বুলি এই কামখিনি যেতিয়া DDO কৰিব আপোনাৰ তাত কি অপচন আহিব হেতু আমি দেখুৱাবৰ কাৰণে চেষ্টা কৰিম আপুনি যে এমপ্লয়ী লগইনত এমপ্লয়ীত ক্লিক কৰি আপুনি ডাটাখিনি আপডেট দিছিল তাত ইতিমধ্যে পেন্ডিং টু DDO হৈ আছিল তাতে কি অপচন আহে হেতু মই আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম এতিয়া মই ইয়াৰ পৰা লগ আউট কৰি এমপ্লয়ী লগইন কৰি এমপ্লয়ী লগইনৰ অপচনটোত আপুনি যে নেম চেঞ্জৰ কাৰণে ৰিকুৱেষ্ট দিছিল তাত কি আহিছে হেতু দেখুৱাবৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল অত্যন্ত গুৰুত্বপূৰ্ণ এই ভিডিও আৰু এই ভিডিওটো আমি জনাটো দৰকাৰ কাৰণ কেতিয়াবা কি হয় যে হাই স্কুল হায়াৰ সেকেন্ডাৰী আৰু কলেজ বিলাকৰ প্ৰিন্সিপাল সকলো যেহেতু এই কামখিনি কৰিব লাগিব তেওঁলোক যেটো নিজে একোজন DDO তেওঁলোকে এই কামখিনি জনাটো দৰকাৰ বা আপুনিও এই কামখিনি এই ভিডিওটো চাই কথাখিনি জানিলে তেওঁলোকক এই কথাখিনি কৈ দিব পাৰিব আপুনি ধৰক এজন হাই স্কুলৰ শিক্ষক আপুনি আপোনাৰ হাই স্কুলৰ প্ৰধান শিক্ষকজনক আপুনি ধৰক এজন হায়াৰ সেকেন্ডাৰী স্কুলৰ শিক্ষক আপুনি আপোনাৰ হায়াৰ সেকেন্ডাৰী প্ৰিন্সিপালজনক এই কথাখিনি ক'ব পাৰিব গতিকে এই কামটো এই ভিডিওটো চোৱাটো দৰকাৰ ভিডিওটো শ্বেয়াৰ কৰিব লগতে আপুনি যদি এই কেনেকুৱা ধৰণে FinAssamৰ ৰেজিষ্ট্ৰেচন কৰিব লাগে সেই কথাখিনি বুজি উঠা নাই অনুগ্ৰহ কৰি ভিডিও ডেসক্ৰিপচনত লিংক দিয়া আছে তাত গৈ চাব আৰু FinAssamত কি তথ্য আপলোড কৰিব লাগে স্টেপ বাই স্টেপ আমি দেখুৱাই দিছো সেই তথ্যখিনিও আপুনি ভিডিও ডেসক্ৰিপচনত গৈ চাবৰ কাৰণে চেষ্টা কৰিব সদা সাৰ্ভাইডসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ-ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিও প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশন প্ৰেছ কৰি থব